আজিৰ পৰা আৰম্ভ হৈছে মহাশিৱৰাত্রি। ৰাজ্যৰ শিৱ মন্দিৰসমূহৰ লগতে নুমলীগড়ৰ ঐতিহাসিক বাবাথানত মই উপস্থিত আছো আৰু বাবাথানৰ পৰিৱেশ মই দেখুৱাবলৈ ক'ম। পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকলৰ আগমন হৈছে, দেৱাদিদেৱ মহাদেৱৰ আশীষ বিচাৰি লোকসকল ওলাই আহিছে পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ দুদিনীয়াকৈ ঐতিহাসিক বাবাথানত যি মহাশিৱৰাত্রি আয়োজন কৰিছে দুদিনীয়াকৈ, মই পোনপ্ৰথমে কথা পাতিব বিচাৰিম। মোৰ লগত এই মুহূৰ্তত আয়োজক সমিতিৰ লোক আছে, মই পোনে পোনে জানিব বিচাৰিম কেনেকুৱা আয়োজন এইবাৰ। এই তেইশ খ্ৰীষ্টাব্দত স্থাপিত হোৱা বাবাথান সমগ্ৰ বিশ্বতে পৰিচিত এটা থান হয়। ইয়াত বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ আহিছে, সকলো ভক্তক আমি আদৰণি জনাইছো। আৰু প্ৰতি বছৰে ইয়াত আমি এই শিৱৰাত্রি ভাগ আমি পালন কৰি আহিছো, কারণ বাবার এই বিয়াত সকলে আহি ফুর্তি করব লাগে। সকল মানুষ আছে ইয়াত, বিভিন্ন প্রান্তরপা, বিভিন্ন গাঁও ভূঁয়ে সগরে নগরে সকল প্রান্তরপা মানুষ আছে, ভক্ত আছে, সকলকে আমি আদরণি জানাইছো। আর ইয়াত আমি আট আর ন তারিখে আমি দুদিনিয়া পারমিশন পাইছো প্রশাসনেরপা, দুদিনিয়া আমি এই পূজা ভাগ আয়োজন করেছো। মেলা আছে সকল রাইজ এই পূজার উপভোগ করবর কারণে আমি সকলকে অনুরোধ জানাইছো। আর বিশেষকে ইয়াত আমি রাইজক আহ্বান জানাব বিচারিছো যে ইয়াত এই পূজাটো সকলরে হয়, কারণ ইয়াত বিভিন্ন প্রান্তর মরা বিভিন্ন ভক্তগণ আইছে, সকলকে আদরণি জানা আমার স্থানীয় মানুষের কর্তব্য। আর স্থানীয় ব্যক্তি সকল সকলে যাতে শান্তি শৃঙ্খলা মতে পার করে সকলকে আমি অনুরোধ জানাইছো। এবার আমার মহাশিবরাত্রিত ভক্তপ্রাণ রাইজর কারণে আমি ব্যবস্থা করে থাকো যে সকলে মহিলা ভাগত মন্দির ভাগত সোমায়, পুরুষে পুরুষের ভাগত মন্দির ভাগত সোমাই পেলায় নিজের মনের কামনা ভগবান শিবক প্রার্থনা করে জানাই, সেগুলো আমি এবার ব্যবস্থা করেছো। পরেপরা এটা বর্তমান মানুষ আমার অল্প কম আসে, বর্তমান তো এটা দেখি আইসো রাইজর ভিড় অল্প বাড়ি আইসে, আর আশা করো এই ভিড়টি আজি দিনটলৈকে থাকক আৰু ভগৱান শিৱৰ প্ৰাৰ্থনা সকলোৱে গ্ৰহণ কৰক আৰু তেওঁলোকৰ মনোকামনা পূৰা হওক বুলি আমিও কমিটিৰ ফালৰ পৰা ভগৱান শিৱক প্ৰাৰ্থনা জনাইছোঁ। হয়, নিশ্চয়কৈ এয়া আছিলে ঐতিহাসিক বাবাথানৰ যি মহাশিৱৰাত্রি আয়োজক সমিতিৰ মন্তব্য আছিলে। মই কেমেৰাত প্ৰথমে সেই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ ক'ম। বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে, দেৱাদিদেৱ মহাদেৱৰ চৰণত আচলতে পূজা অৰ্চনা কৰিছে তেওঁলোকে দেখিবলৈ পোৱা গৈছে। পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে, যদি সম্ভৱ হয় মই কিছু ভক্তপ্ৰাণ ৰাইজ আছে মই পোনে পোনে যদি সম্ভৱ হয় তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম। বাইদেউ ক'ৰ পৰা আহিছে? মই কানাইঘাটৰ পৰা আহিছোঁ। কেনেকুৱা লাগিছে আহি ইয়ালৈ? মোক ইয়াত আহি ভাল লাগিছে, আৰু প্ৰত্যেক শিৱৰাত্রি হ'লে মই বছৰেকত আহোঁ, মানে মই ঘৰৰ কাৰণে এনে শৰাই দিবলৈ মোক ভাল লাগিছে, বছৰেকত এবাৰে হয়, সেইটো কাৰণে ভাল লাগে আৰু নিজৰ ঘৰৰ কাৰণে আশীৰ্বাদ। হা, মই ৰাতিপুৱাই মানে মই চাকি চিলনি যাম হ'লে মই ইয়াৰ পৰা আহিছোঁ, মানে যোৱাকালি আহিলোঁ তাৰপৰা ভাল লাগিছে। হয়, এনেদৰে দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা বিভিন্ন স্থানৰ পৰা আচলতে এই যি ঐতিহাসিক নুমলীগড়ৰ যি বাবাথান, এই বাবাথানৰ লোকসকল আহিছে আৰু লোকে লোকাৰণ্য হৈ পৰিছে বুলি ক'ব লাগিব। এই মুহূৰ্তত মই নুমলীগড়ৰ যি ঐতিহাসিক বাবাথান, সেই বাবাথান লোকে লোকাৰণ্য হৈ পৰিছে।